এইটো সহজে ব্যৱহাৰ নকৰা এটা উপায় য'ত ষ্টৰে আলু এটা তুমি উঠাব পাৰিবা। ইয়াৰ বাবে তোমাক লাগিব সাধাৰণ প্লাষ্টিকৰ ষ্ট্ৰ আৰু এটা আলু। যদি তুমি এডাল ষ্ট্ৰৰে আলুটোৰ ওপৰত গুজিব খোজা, ষ্ট্ৰডাল বেঁকা হৈ যায়। যদি ষ্ট্ৰৰ ওপৰত মুখখন বন্ধ কৰি জোৰত গুজি দিয়া, তেন্তে আচৰিত হ'বা যে ষ্ট্ৰডালে আলুটো ফুটা কৰি সোমাই যাব। তুমি আলুটো ষ্ট্ৰৰে উঠাবও পাৰিবা। আলুৰ জড়তাৰ কাৰণে ষ্ট্ৰডালে আলুটোত ফুটা কৰি দিব পাৰে। যেতিয়া তুমি জোৰেৰে আলুটোত ষ্ট্ৰৰে মাৰিবা, তাৰপিছত ষ্ট্ৰৰে আলুটোক উঠাবও পাৰিবা।